লৈ আহিছো কেদারনাথ দৰ্শনৰ বাবে যিখন হেলিকপ্টাৰে যাত্ৰীক লৈ গৈছিল ভক্তক লৈ গৈছিল সেই হেলিকপ্টাৰখন ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে আৰু সেই হেলিকপ্টাৰ দুৰ্ঘটনাৰ দৃশ্য এই মুহূৰ্তত কেমেৰাত বন্দী হৈছে আমি প্ৰথমে আপোনালোকক সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো যে এখন হেলিকপ্টাৰে সাতগৰাকীক যাত্ৰীক লৈ কেদারনাথলৈ গৈছিল আৰু তাৰ পিছত কি হ'ল আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো এয়া চাওক হেলিকপ্টাৰখন অৱতৰণ কৰিব চেষ্টা কৰিছে আৰু তাৰ পিছতে হেলিকপ্টাৰখন দুৰ্ঘটনাত পতিত হৈছে ভয়ংকৰ দুৰ্ঘটনা সাতগৰাকীক যাত্ৰী আছিল সিৰচি হেলিপেডৰ পৰা কেদারনাথলৈ উৰা মাৰিছিল এইখন হেলিকপ্টাৰ এটা ভয়ংকৰ দুৰ্ঘটনা কথম্পি ৰক্ষা পৰিছে যাত্ৰীসকল আহত হৈছে কিছু পৰিমাণে অবতৰণৰ সময়তে এই ঘটনা সংঘটিত হৈছে কেদারনাথ দৰ্শনৰ বাবে যোৱা যাত্ৰীসকলক হেলিকপ্টাৰেৰে ওপৰলৈ লৈ যোৱাৰ ব্যৱস্থা আছে যাৰ বাবে তাত হেলিপেড নিৰ্মাণ কৰা হয় কিন্তু এই হেলিকপ্টাৰখন যেতিয়া উৰা মাৰিছিল উৰা মৰাৰ পিছতেই হেলিকপ্টাৰখনৰ যান্ত্ৰিক বিজুতি ধৰা পৰিছিল আৰু যান্ত্ৰিক বিজুতি ধৰা পৰাৰ পিছতেই ইমাৰ্জেঞ্চি লেণ্ডিঙৰ বাবে জৰুৰীকালীন অৱতৰণৰ বাবে অনুমতি বিচাৰে হেলিকপ্টাৰখনে আৰু সেই অনুমতি তেওঁলোকে প্ৰদান কৰা হয় কিন্তু লেণ্ডিঙৰ সময়তে লেণ্ডিং কৰাৰ ঠিক আগমুহূৰ্তত হেলিকপ্টাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পেলাইছে আৰু প্ৰায় 10-12 পাক বতাহতে মাৰিছে এবাৰ কল্পনা কৰক ভিতৰত থকা যাত্ৰী আৰু পাইলটৰ কি অৱস্থা হৈছে সৌভাগ্যবশতঃ হেলিকপ্টাৰখনত কোনো অগ্নি সংযোগ নহ'লে সাধাৰণতে এনে দুৰ্ঘটনাৰ হেলিকপ্টাৰবিলাক জ্বলি যায় আৰু যাত্ৰীসকলৰ বচাৰ সুবিধা নাথাকেই কিন্তু দৈৱক্ৰমে কেদারনাথৰ কৃপাত ৰক্ষা পৰিছে এইসকল যাত্ৰী যান্ত্ৰিক বিজুতিৰ বাবে জৰুৰীকালীন অৱতৰণৰ চেষ্টা চলাইছিল হেলিকপ্টাৰখনে প্ৰায় প্ৰতিদিনে কেদারনাথলৈ হেলিকপ্টাৰে বহু যাত্ৰীক লৈ যায় যথেষ্ট ওপৰলৈ উঠিব লাগে সেইকাৰণে বহু যাত্ৰীয়ে হেলিকপ্টাৰৰ সহায় লৈ হেলিকপ্টাৰৰ জৰিয়তে কেদারনাথ ভ্ৰমণ কৰিবলৈ যায় কিন্তু ইয়াৰ পূৰ্বেও কেদারনাথৰ বহুবাৰ এনে হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইখন হেলিকপ্টাৰ কোনো প্ৰতিকূল বতৰৰ বাবে নহয় যান্ত্ৰিক বিজুতিৰ বাবে সিৰচি হেলিপেডৰ পৰা উৰা মৰাৰ পিছতেই হেলিকপ্টাৰখনৰ যান্ত্ৰিক বিজুতি ধৰা পৰিছিল যাৰ বাবে জৰুৰীকালীন অৱতৰণৰ অনুমতি বিচাৰিছিল আৰু হেলিকপ্টাৰখন তললৈ নামি আহিছিল আৰু সেই সময়তেই হেলিকপ্টাৰখনে কেবা পাক খাই নিয়ন্ত্ৰণ হেৰুৱাই পেলাই কথম্পি ৰক্ষা পৰিছে যে অগ্নি সংযোগ নহ'ল দুৰ্ঘটনাৰ পতিত হোৱা এনে হেলিকপ্টাৰসমূহত অগ্নি সংযোগ হয় আৰু জ্বলন্ত অগ্নিপিণ্ডলৈ ৰূপান্তৰিত হৈ যায় হেলিকপ্টাৰসমূহ কিন্তু এয়া তেনে নহ'ল যাৰ বাবে এই মুহূৰ্তত পাইলটসহ সাতগৰাকী লোক কথম্পি ৰক্ষা পৰিছে কিন্তু বহুকেইগৰাকী যাত্ৰী কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে আৰু কি ধৰণে ৰক্ষা পৰিছে এগৰাকী যাত্ৰীৰ মন্তব্য আছে তেওঁ মন্তব্য কৰিছে যে তেওঁ কিদৰে যমৰ দুৱাৰ দলিৰ পৰা উভতি আহিছে সেই মন্তব্য তেওঁ আগবঢ়াইছে আমি সেই মন্তব্য শুনোৱাব চেষ্টা কৰিছোঁ আজ সুবহ ক্ৰিষ্টল কম্পানীনে সিৰচি চে উড়ান ভৰি থি উড়ান ভৰণে কে বাদ উসকো ধাম পহঁচনা কেদারনাথ ধাম পহঁচনা থা ধাম পহঁচনে কে বিলকুল কুছ দূৰী পৰ হি উস তকনিকী খৰাবী কে কাৰণ ইসে ইমাৰজেঞ্চি লেণ্ডিং কৰনী পড়ি जिसमें कि 6 लोग सवार थे और एक पायलट है और जो कि सभी सुरक्षित हैं आज सुबह क्रिस्टल कंपनी ने सिरसी से उड़ान भरी थी उड़ान भरने के बाद उसको कम बेसी परिमाण आघात प्राप्त हुई से ते लोगों को चिकित्सा ले लोई जुआ हुई से के मुहूर्त कथा अपने चिंता करो जी मुहूर्त ये दुर्घटना पतित हुई से हेलीकॉप्टर खन तार भीतर ठोका जाती होगलो कैने अवस्था हुई से দেৱভূমি কেদারনাথত এই ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা কেমেৰাত বন্দী হৈছে হেলিকপ্টাৰখন নামিবলৈ চেষ্টা কৰিছিল ঠিক নমাৰ
আগ মুহূর্তত নিয়ন্ত্রণ হেরুয়ে পেলাইছে হেলিকপ্টারখনে। দৈব্যক্রমে রক্ষা পৰিছে যাত্রী আর পাইলট। এটা ভয়ঙ্কর হেলিকপ্টার দুর্ঘটনার দৃশ্য আমি আপনার দেখাইছো। অবতরণ সময়তে নিয়ন্ত্রণ হেরুয়াইছে হেলিকপ্টারখনে। আর কেনেদরে এই দুর্ঘটনা সংঘটিত হয়েছে সেই মন্তব্য আমি শুনাম, কিন্তু তার পূর্বে দৃশ্য দেখাইছো। এইটো হেলিপ্যাড হয় আর হেলিপ্যাডত নামিব চেষ্টা করেছে, ইমার্জেন্সি লেন্ডিং করব চেষ্টা করেছে, তাতো বিফল হয়েছে। পাইলটজনে হাজার চেষ্টা করেও এই হেলিকপ্টারখন নিয়ন্ত্রণ করিব পৰা নাই। আর 10-12 পাক ঘুরি গেছে হেলিকপ্টারখন। আর ভিতর থাকা পাইলট যাত্রীসকল কেনে অবস্থা হব পাৰে? সাধারণত এনে হেলিকপ্টারত বসার সম্ভাবনা খুব কম থাকে, কিন্তু হয়তো এয়া কেদারনাথৰ কৃপা হব পাৰে যে আটাইসকল যাত্রী আর পাইলট সুরক্ষিত হয়ে আছে। ঠিক লেন্ডিং করিব সময়তেই, নামিবর সময়তেই হেলিকপ্টারখনে নিয়ন্ত্রণ হেরুয়ে পেলাইছে আর পাইলটর হাতরপা নিয়ন্ত্রণ হেরাই গেছে। পাইলটে নিয়ন্ত্রণ করব নোৱাৰা হৈ গৈছে, কারণ মাজ আকাশত যান্ত্রিক বিজুতি ঘটিছিল এইখন হেলিকপ্টারর। এই ঘটনা ইতিমধ্যে তদন্ত ঘোষণা করা হয়েছে। কেদারনাথত ইয়ার পূর্বেও একাধিকবার এনে দুর্ঘটনা সংঘটিত হয়েছে আর কেবাজনো লোকে প্রাণও হেরুয়াইছে। অতি দুর্গম অঞ্চল, পাহাড়িয়া অঞ্চল, বতর প্রায় প্রতিকূল বতর থাকে, তৎসত্ত্বেও তালে বহু যাত্রী খোজকাঢ়ি যাবলে অসুবিধা হয় বাবে হেলিকপ্টারের জড়িয়ে যায়। আর এইবিলাক সিঙ্গুল ইঞ্জিন হেলিকপ্টার, আসলে সিঙ্গুল ইঞ্জিন হেলিকপ্টার। আর এই মুহূর্তলকে আমার যেটা খবর আহিছে, একটা মন্তব্য আমি শুনাব খুঁজছো আপনার। আজ সুবহ ক্রিস্টাল কোম্পানি নে সিরসি সে উড়ান ভরি থি। উড়ান ভরনে কে বাদ উসকো ধাম পৌঁছনা, কেদারনাথ ধাম পৌঁছনা থা। ধাম পৌঁছনে কে বিলকুল উস দূরি পর হি উস তকনিকি খারাপি কে কারণ ইসে ইমার্জেন্সি ল্যান্ডিং করনি পড়ি, জিসমে কি 6 লোক সওয়ার থে আর 1 পাইলট হে, আর জো কি সবি সুরক্ষিত হে। আজ সুবহ ক্রিস্টাল কোম্পানি নে ক্রিস্টাল কোম্পানি এখন হেলিকপ্টার আছিলে, ক্রিস্টাল কোম্পানি এখন হেলিকপ্টার। তেওঁলোকে যাতায়াতৰ ব্যৱস্থা কৰে, তাত কেদারনাথ দৰ্শনৰ বাবে যিসকল যাত্ৰী যাব খোজে তেওঁলোকে আগতীয়াকৈ অনলাইন বুকিং কৰিব লাগে। অনলাইন বুকিং কৰি হেলিকপ্টাৰ আৰু সময় নিৰ্ধাৰণ কৰে, সেই অনুসৰি তাত উপস্থিত হ'লে তেওঁলোকে কেদারনাথ ধামলৈ হেলিকপ্টাৰ লৈ যায়। যাত্ৰাটো যথেষ্ট সুচল হৈ পৰে, কিন্তু এই যাত্ৰা সুচল কৰিবলৈ যাওঁতে কেতিয়াবা এনে ভয়ানক দুৰ্ঘটনাৰ সন্মুখীন হ'বলগীয়া হয়। আৰু কেদারনাথৰ আশীৰ্বাদ আছিল যাৰ বাবে যাত্ৰী আৰু পাইলট ইয়াত বাচি গৈছে।